কোন হব কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থীক লৈ সংঘাত তুংগত বিহালীৰ উপনিৰ্বাচনৰ প্ৰাৰ্থিত্ব দিয়া নিদিয়াক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু লোকসভাৰ বিৰোধী উপদলপতি গৌৰৱ গগৈৰ মাজত সূচনা হৈছে ভয়ংকৰ সংঘাত এই সংঘাতে এতিয়া জোকাৰিছে কংগ্ৰেছ হাইকমাণ্ডকো আচলতে বিগত লোকসভাৰ নিৰ্বাচনত যোৰহাটত চমকপ্ৰদ সফলতা লাভ কৰাৰ পিছৰে পৰা ৰাজ্যৰ ৰাজনীতিলৈ মন মেলিছিল গৌৰৱ গগৈয়ে ইয়াৰ মাজতে উপনিৰ্বাচনৰ সময় আহি পৰাত নিজৰ অস্তিত্ব তথা পৰাক্ৰম প্ৰদৰ্শন কৰিবলৈ গৌৰৱ গগৈ তৎপৰ হৈ পৰে কিছুদিন পূৰ্বে বিহালী সমষ্টিৰ এক ৰোড শ্বত গৌৰৱ গগৈয়ে অংশগ্ৰহণ কৰাৰ সময়ত কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ঘন বৰগোহাঁয়ে মুকলিকৈ এনেদৰে ঘোষণা কৰিছিল ছাব্বিছত কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী গৌৰৱ গগৈ ঘন বৰগোহাঁইৰ এই ঘোষণাৰ পিছতে প্ৰদেশ কংগ্ৰেছৰ ভিতৰ চৰাত আৰম্ভ হয় সংঘাত দুটা ফৈদত বিভক্ত হয় কংগ্ৰেছ এটা ফৈদত সভাপতি ভূপেন বৰা আনটো ফৈদত সাংসদ গৌৰৱ গগৈ শেহতীয়াকৈ বিহালী সমষ্টিটো বিৰোধী অসম সন্মিলিত মৰ্চাৰ অন্যতম দল চি পি আই এম এলক এৰি দিয়া নিদিয়াক লৈ ভূপেন বৰা আৰু গৌৰৱ গগৈৰ সংঘাতে বিশেষ গতি লৈছে এনে সংঘাতত কংগ্ৰেছ জৰ্জৰিত হোৱাত সন্মিলিত মৰ্চাৰ দলসমূহো উদ্বিগ্ন হৈ উঠিছে মৰ্চাৰ অন্যতম দল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ক'লে এতিয়া সংঘাত নহয় অসম ৰক্ষাৰ সময় মুখ্যমন্ত্ৰী প্ৰাৰ্থীকেন্দ্ৰিক সংঘাতত কংগ্ৰেছ বিধ্বস্ত হোৱাৰ সময়ত এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলেও কৈছে ছাব্বিছৰ আগতেই ডুবিব কংগ্ৰেছৰ নাও ভিতৰুৱা কণ্ডল আৰম্ভ হৈ গ'ল আমাৰ গগৈ চাহাবে গৌৰৱ গগৈ চাহাব চিফ মিনিষ্টাৰ বনোৱাৰ স্বপ্ন দেখি আছে সাত বৰছৰ পৰা এই বাগিচাটো ভূপেন বৰাই চম্ভালি আছিল যে মই ইলেকশ্যনত চিফ মিনিষ্টাৰ হ'ম এতিয়া এইটোলৈ দুই গ্ৰুপ হৈ গ'ল যেতিয়া দুই গ্ৰুপ হ'ব মাজত নাওটো ডুবি পৰ মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সৈতে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ কোন হ'ব কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থীক লৈ সংঘাত তুংগত বিহালীৰ উপনিৰ্বাচনৰ প্ৰাৰ্থিত্ব দিয়া নিদিয়াক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু লোকসভাৰ বিৰোধী উপদলপতি গৌৰৱ গগৈৰ মাজত সূচনা হৈছে ভয়ংকৰ সংঘাত এই সংঘাতে এতিয়া জোকাৰিছে কংগ্ৰেছ হাইকমাণ্ডকো আচলতে বিগত লোকসভাৰ নিৰ্বাচনত যোৰহাটত চমকপ্ৰদ সফলতা লাভ কৰাৰ পিছৰে পৰা ৰাজ্যৰ ৰাজনীতিলৈ মন মেলিছিল গৌৰৱ গগৈয়ে ইয়াৰ মাজতে উপনিৰ্বাচনৰ সময় আহি পৰাত নিজৰ অস্তিত্ব তথা পৰাক্ৰম প্ৰদৰ্শন কৰিবলৈ গৌৰৱ গগৈ তৎপৰ হৈ পৰে কিছুদিন পূৰ্বে বিহালী সমষ্টিৰ এক ৰোড শ্বত গৌৰৱ গগৈয়ে অংশগ্ৰহণ কৰাৰ সময়ত কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ঘন বৰগোহাঁয়ে মুকলিকৈ এনেদৰে ঘোষণা কৰিছিল ছাব্বিছত কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী গৌৰৱ গগৈ ঘন বৰগোহাঁইৰ এই ঘোষণাৰ পিছতে প্ৰদেশ কংগ্ৰেছৰ ভিতৰ চৰাত আৰম্ভ হয় সংঘাত দুটা ফৈদত বিভক্ত হয় কংগ্ৰেছ এটা ফৈদত সভাপতি ভূপেন বৰা আনটো ফৈদত সাংসদ গৌৰৱ গগৈ শেহতীয়াকৈ বিহালী সমষ্টিটো বিৰোধী অসম সন্মিলিত মৰ্চাৰ অন্যতম দল চি পি আই এম এলক এৰি দিয়া নিদিয়াক লৈ ভূপেন বৰা আৰু গৌৰৱ গগৈৰ সংঘাতে বিশেষ গতি লৈছে এনে সংঘাতত কংগ্ৰেছ জৰ্জৰিত হোৱাত সন্মিলিত মৰ্চাৰ দলসমূহো উদ্বিগ্ন হৈ উঠিছে মৰ্চাৰ অন্যতম দল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ক'লে এতিয়া সংঘাত নহয় অসম ৰক্ষাৰ সময় মুখ্যমন্ত্ৰী প্ৰাৰ্থীকেন্দ্ৰিক সংঘাতত কংগ্ৰেছ বিধ্বস্ত হোৱাৰ সময়ত এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলেও কৈছে ছাব্বিছৰ আগতেই ডুবিব কংগ্ৰেছৰ নাও ভিতৰুৱা কণ্ডল আৰম্ভ হৈ গ'ল আমাৰ গগৈ চাহাবে গৌৰৱ গগৈ চাহাব চিফ মিনিষ্টাৰ বনোৱাৰ স্বপ্ন দেখি আছে সাত বৰছৰ পৰা এই বাগিচাটো ভূপেন বৰাই চম্ভালি আছিল যে মই ইলেকশ্যনত চিফ মিনিষ্টাৰ হ'ম এতিয়া এইটোলৈ দুই গ্ৰুপ হৈ গ'ল যেতিয়া দুই গ্ৰুপ হ'ব মাজত নাওটো ডুবি পৰ মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সৈতে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ